বানত জলমগ্ন বৰপেটা সত্ৰ চৌহদ, মঠৰ ভিতৰতো সোমাল পানী। মঠৰ ভিতৰত থকা গুৰুজনাৰ সেৱাৰ বস্তুভাগ কীৰ্তন ঘৰৰ গুৰু আসনৰ সন্মুখত স্থাপন কৰা হয়। মহাপুৰুষ মাধৱদেৱ গুৰুজনাৰ স্থাপিত তিনিও ৰাইজৰ বন্দনীয় স্থান ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰৰ কীৰ্তনঘৰ চৌহদত বান। বৰপেটা সত্ৰৰ মাধৱদেৱ গুৰুজনাৰ মঠৰ ভিতৰতো সোমাল পানী। মঠৰ ভিতৰভাগ ডুব গ'ল এক আঁঠু পানীত। বৰপেটা সত্ৰৰ মঠৰ ভিতৰভাগ লগতে মঠৰ চোতাল, টোপৰ চোতালকে ধৰি সমগ্ৰ চৌহদ জলমগ্ন। অৱশ্যে কীৰ্তন ঘৰ, জোকমোহন গৃহ আদিত সোমোৱা নাই পানী। ইপিনে মঠৰ ভিতৰত পানী সোমোৱাৰ পিছতেই মঠৰ ভিতৰত থকা গুৰুজনাৰ সেৱাৰ বস্তুভাগ কীৰ্তন ঘৰৰ গুৰু আসনৰ সন্মুখত স্থাপন কৰা হয়। মঠৰ ভিতৰত থকা গুৰুজনাৰ সেৱাৰ বস্তুভাগ গায়ন বায়নেৰে যথাৰীতি মঠৰ পৰা উলিয়াই আনি ভকতসকলে কীৰ্তন ঘৰৰ গুৰু আসনৰ সন্মুখত স্থাপন কৰে। কীৰ্তন ঘৰৰ কাষেৰে বৈ যোৱা হাৰিজানৰ বাহনি পানী সোমাই এনেদৰে জলমগ্ন কৰি তোলে মাধৱদেৱ গুৰুজনাৰ পবিত্ৰ বৰপেটা সত্ৰৰ চৌহদ। সত্ৰ চৌহদৰ পৰা পানী ওলাই যোৱা নলাসমূহেৰে উফন্দি উঠা হাৰিজানৰ পানী সোমাই আহি এনেদৰে ঐতিহাসিক সত্ৰখনৰ কীৰ্তন ঘৰৰ চৌহদ জলমগ্ন কৰি তোলে। সত্ৰৰ পবিত্ৰ মঠকে ধৰি কীৰ্তন ঘৰ চৌহদ বানত ডুব যোৱাক লৈ সত্ৰবাসীৰ মাজত এতিয়া চাঞ্চল্য। নেৰানেপাৰ বৰষুণৰ ফলত বৰপেটা চৌহদৰ পানী, কীৰ্তন ঘৰৰ পানী সোমাবলৈ অলপ বাকী, আৰু মঠত পানীখিনি সোমোৱাৰ কাৰণে গায়ন বায়ন ভকতৰ সহায়ৰ মঠৰ বস্তুখিনি নিৰাকৰণ কৰি কীৰ্তনৰ ভিতৰত থোৱা হৈছে। এতিয়া বৰ্তমান মঠৰ ভিতৰত আঁঠুৱনীয়া পানী হৈছে, আৰু বাকী বা পানী কিমান বাঢ়ি আছে, কিমান সোমাই আছে সেইটো আৰু ক'ব নোৱাৰোঁ। নিত্য নৈমিত্তিক প্ৰসংগটো ভকতে যেন তেনে চলাই আছে আৰু, পানীত পৰি আহি নচলালেতো নহ'ব, বন্ধ কৰিব নোৱাৰে, সেইকাৰণে আৰু আহি পানীত পৰিয়ে চলাই আছে। দৰ্শনাৰ্থীটো আৰু সেৱা কৰিবলৈ আহিবই পৰা নাই, দালানতে সেৱা কৰি গুচি গৈছে, ভিতৰলৈ পানীত আহিবলৈ টানে পাইছে, অসুবিধা পাইছে, পানী অলপ বেছি বেছি বাঢ়ি গৈছে, সেইকাৰণে দালানৰ পৰাই সেৱা কৰি গুচি গৈছে। দৰ্শনাৰ্থীৰ প্ৰৱেশটো বন্ধ কৰা নাই, কিন্তু তেওঁলোকে নিজে আহিবলৈ সংকোচ কৰিছে আৰু পানীৰ কাৰণে, সেইকাৰণে পানীটো বেছি হৈছে, কেনেকৈ নামি আহিব, সেইকাৰণে দালানৰ পৰা সেৱা কৰি গুচি গৈছে আৰু। মহাপুৰুষৰ সম্পদখিনি মঠৰ ভিতৰত যিখিনি আছে, সেইখিনি আমাৰ কীৰ্তনঘৰৰ ভিতৰলৈ নি পেলাই সংগ্ৰহ কৰি থৈ দিয়া হৈছে, গায়ন বায়ন আৰু ভকতৰ সহ আনি কীৰ্তনঘৰত সংগ্ৰহ কৰি থোৱা হৈছে। যোৱা কেইদিনমানৰ কাৰণে বৰপেটা সত্ৰৰ সমূহ ভকতৰ পৰা এই নেৰানেপেৰা বৰষুণ ওলোৱাৰ কাৰণে আমাৰ যিটো মঠৰ চোতালত পানী সোমাইছে, পানী সোমোৱাৰ কাৰণে সমূহ ভকতৰ লগত লগ হৈ আজি নীতি নিয়ম কৰি গায়ন বায়নৰ সৈতে নীতি নিয়ম কৰি মঠৰ ভিতৰত যিখিনি আমাৰ সেৱাৰ বস্তু আছিল, সেই সেৱাৰ বস্তুখিনি উলিয়াই আনি আমি সত্ৰৰ ভিতৰত গুৰু আসনৰ সন্মুখত থোৱা হৈছে। কিন্তু এইটো কথা ঠিক যে বৰপেটা সত্ৰত এনেকুৱা পানী আমি সৰুৰ পৰা দেখা নাছিলোঁ। 2004ত যদিও পানী হৈছিল, এনেকুৱা ধৰণৰ পানী হোৱা নাছিল, এতিয়া বৰ বেছি পানী হৈছে। সেইকাৰণে দৰ্শনাৰ্থীৰ কাৰণে আমি সাধ্যে অলপ হেৰি কৰিছোঁ, অহা যোৱা বন্ধ কৰিছোঁ। এইখিনি নিত্য নৈমিত্তিক কাম প্ৰসংগখিনি চলি থাকিব, এইটো চলিয়ে থাকিব। ভকতখিনি আজিও আহিছিল, আজি এটা আমাৰ ভাটৌকুচি আঁতৰ তিথিও গ'ল, এই তিথিটো কিবা কিনি কৰিছে আজি, গতিকে কেশৱ চৰণ আঁতৰ তিথি গ'ল, এই তিথিৰ পৰ্বত আজি বহুত ভকত হৈছিল, সেই ভকতখিনি কিবা ৰাখি তেখেতসকলক লৈ আমি আমাৰ সত্ৰৰ যিখিনি আমাৰ ঘাউদেৰী কেউলীয়া ভকত আছে, তেখেতসকলে আমাৰ সত্ৰৰ ভিতৰ মানে মঠ চত্ৰৰ যিখিনি ভিতৰত সেৱাৰ বস্তু আছে, সেৱাৰ বস্তুখিনি গোটেইখিনি উলিয়াই আনি গুৰু আসনৰ সন্মুখত থোৱা হৈছে। কীৰ্তনঘৰৰ গোটেই চৌহদটো পানী, কিন্তু কীৰ্তনঘৰৰ ভিতৰত নহয়, মূল
স্থানত নহয় কিন্তু গোটে গোটেইখিনি বস্তুত পানীয়ে পানী হৈছে টুপুৰ চোতালে সৈতে গোটেইখিনি পানী হৈছে বাসগৃহখিনি পানী হৈছে যদিও ওচৰত পানী হৈছে কিন্তু তেওঁ ভিতৰত পানীটো সোমোৱা নাই নুসুমালেও কিন্তু এখেতসকলে অহা যোৱাত অলপ অসুবিধা হৈ আছে বৰপেটাৰ উদৰ পৰা বিশাল সাহা ৰিপৰ্ট মাই নিউজ এনি